নমস্কাৰ আপোনালোকে চাই আছে এনি ভাৰত 24 আৰু পুৱাৰ খবৰ হাতে ষ্টুডিঅৰ মজিয়াত মই প্ৰণামী লৈছো আজিৰ সবিশেষ খবৰ নলবাৰীত চাঞ্চল্যকৰ ঘটনা ঘৰৰ ভিতৰত উদ্ধাৰ মাতৃপুত্ৰৰ মৃতদেহ বি খুৱাই হত্যা কৰাৰ সন্দেহ মাতৃপুত্ৰক বিচনাত উদ্ধাৰ মাতৃ কবিতা হালৈ আৰু পুত্ৰ ঋষিকেশ কাশ্যপৰ মৃতদেহ নলবাৰীত সংঘটিত হৈছে ৰাজ্য কঁপাই যোৱা ভয়ংকৰ ঘটনা ঘৰৰ ভিতৰত উদ্ধাৰ মাতৃপুত্ৰৰ মৃতদেহ বি খুৱাই হত্যা কৰাৰ সন্দেহ মাতৃপুত্ৰক বিচনাত উদ্ধাৰ মাতৃ কবিতা হালৈ আৰু পুত্ৰ ঋষিকেশ কাশ্যপৰ মৃতদেহ বিশেষভাৱে সক্ষম আছিল সন্তান ঋষিকেশ 15 বছৰীয়া ঋষিকেশৰ আজি আছিল উপজা দিন নলবাৰীৰ বৰহাৰকুছিত সংঘটিত হৈছে এই অমানৱীয় ঘটনা পিতৃয়ে পত্নী পুত্ৰক হত্যা কৰাৰ সন্দেহ একাংশৰ ঘটনাস্থলীত উপস্থিত হৈছে নলবাৰী আৰক্ষী বৰ্তমানে পলাতক অৱস্থাত পিতৃ জগদীশ হালৈ মানকাছৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাটোত থিতাতে নিহত এজন লোক ডাম্পাৰ আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষৰ ফলত সংঘটিত হয় এই ঘটনা মানকাছৰৰ অসম মেঘালয় সীমান্তৱৰ্তী জিকাবাৰীত নিশা সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাটোত থিতাতে নিহত এজন বাইক আৰোহী ডাম্পাৰ আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষৰ ফলত বাইক আৰোহী চেং নামৰ ব্যক্তিজন থিতাতে নিহত হোৱা বুলি জানিব পৰা গৈছে ঘটনাস্থলীত মেঘালয় আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত ডাম্পাৰ চালক ঘটনাস্থলীৰ পৰা পলায়ন কৰে নাৰায়ণপুৰত হুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত আটক 7 জনকৈ লোক কেওজনকে আৰক্ষীয়ে অব্যাহত ৰাখিছে সোধপোচ লখিমপুৰ জিলাৰ নাৰায়ণপুৰত সোধখোৰৰ বিৰুদ্ধে আৰক্ষী অভিযান ৰাজ্যৰ ভিন্ন প্ৰান্তত সমান্তৰালকৈ লখিমপুৰ জিলাৰ নাৰায়ণপুৰতো দেওবাৰে নিশা আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে 7 জনকৈ সোধখোৰ নাৰায়ণপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কেইবাটাও স্থানত নিশা অভিযান চলাই লোচন পাঠক বোধেশ্বৰ মুদৈ উৰ্ফে টুটু শ্যাম শইকীয়া প্ৰভাত আৰু ৰাজু ভূঞাক আটক কৰিছে আৰক্ষীয়ে সমান্তৰালকৈ ধলপুৰ আৰক্ষী চকীৰ অন্তৰ্গত বৰকাটনি গাঁৱৰ দীপক কাকতি আৰু বনপুৰৰ লতাবাৰীৰ কুশেশ্বৰ হাজৰিকাৰ লগতে শিমলুগুৰি আৰক্ষী চকীৰ অন্তৰ্গত ৰত্নেশ্বৰ শইকীয়া নামৰ সোধখোৰজনক আৰক্ষীয়ে আটক কৰে কেওজনকে আৰক্ষীয়ে সোধপোচ অব্যাহত ৰাখিছে এতিয়া ল'ব খুজিছো খন্তেক বাণিজ্যৰ বিৰতি অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে অসম চৰকাৰৰ কৰ্মচাৰীৰ বাবে সুখবৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ঘোষণা কৰা হৈছে 5 দিনৰ ছুটী পিতৃ মাতৃ বন্দনা আঁচনিৰ অধীনত নৈমিত্তিক ছুটী 6 আৰু 8 নৱেম্বৰত বিশেষ নৈমিত্তিক ছুটী 7 নৱেম্বৰত লাভ কৰিব ছট পূজাৰ বন্ধ 9 নৱেম্বৰত দ্বিতীয়টো শনিবাৰ 10 নৱেম্বৰত দেওবাৰ অসম চৰকাৰৰ সাধাৰণ প্ৰশাসনৰ বিভাগৰ জাননী জাৰি অসম চৰকাৰৰ কৰ্মচাৰীৰ বাবে সুখবৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ঘোষণা কৰা হৈছে 5টা দিনৰ ছুটী পিতৃ মাতৃৰ বন্দনা আঁচনিৰ অধীনত নৈমিত্তিক ছুটী 6 আৰু 8 নৱেম্বৰত বিশেষ নৈমিত্তিক ছুটী 7 নৱেম্বৰত লাভ কৰিব ছট পূজাৰ বন্ধ 9 নৱেম্বৰত দ্বিতীয়টো শনিবাৰ আৰু 10 নৱেম্বৰত দেওবাৰ
অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ দ্বাৰা জাননী জাৰি পুনৰবাৰ জনাইছো অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এটা সুখবৰ, কিয়নো 5টাকৈ দিনত ছুটি লাভ কৰিব আপুনি আৰু পিতৃ মাতৃৰ বন্দনা আঁচনিৰ অধীনত নৈমিত্তিক ছুটি লাভ কৰিব আপুনি। 6 আৰু 8 নৱেম্বৰত বিশেষ নৈমিত্তিক ছুটি, 7 নৱেম্বৰত লাভ কৰিব ছট পূজাৰ বন্ধ, 9 নৱেম্বৰত দ্বিতীয়টো শনিবাৰ আৰু 10 নৱেম্বৰত দেওবাৰ। অসম চৰকাৰৰ সাধাৰণ প্ৰশাসন বিভাগৰ দ্বাৰা জাননী জাৰি কৰা হৈছে। অৱশেষত পিঞ্জৰাবদ্ধ হ'ল এটা প্ৰকাণ্ড নাহৰ ফুটুকী বাঘ। যোৱাকালি সন্ধিয়া তিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পিঞ্জৰাবদ্ধ হয় এটা প্ৰকাণ্ড নাহৰ ফুটুকী বাঘ। জানিব পৰা মতে উক্ত অঞ্চলত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আহিছিল পোৱালীসহ নাহৰ ফুটুকী বাঘৰ এটা জাকে। তিয়কত প্ৰকাণ্ড নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ। আজি সন্ধিয়া তিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পিঞ্জৰাবদ্ধ হৈছে এটা প্ৰকাণ্ড নাহৰ ফুটুকী বাঘ। জানিব পৰা মতে উক্ত অঞ্চলত দীৰ্ঘদিন ধৰি নাহৰ ফুটুকী বাঘৰ এটা জাকে পোৱালীসহ সন্ত্ৰাস চলাই আহিছিল। গৰু ছাগলী খোৱাৰ লগতে কেইবাজনো গঞাক আক্ৰমণ কৰি ৰাইজক শংকিত কৰি তুলিছিল। সেই আতংকৰ প্ৰতি সঁহাৰি জনাই তিয়ক আঞ্চলিক ছাত্ৰ সন্থাই গাঁওবাসীৰ সহযোগত বন বিভাগ আৰু তিয়ক আৰক্ষীৰ সহযোগত উক্ত অঞ্চলত কালি সন্ধিয়া পিঞ্জৰাবদ্ধ স্থাপন কৰিছিল। আজি এটা দিন নৌশোতে সন্ধিয়া পিঞ্জৰাবদ্ধ হৈ এটা প্ৰকাণ্ড নাহৰ ফুটুকী। ইপিনে এই বাঘটোৰ লগতে অঞ্চলটোত আৰু 4-5টা বাঘে মুক্ত বিচৰণ কৰি আছে বুলি মন্তব্য কৰিছে স্থানীয় ৰাইজে। ইফালে বাঘটো চাবলৈ অঞ্চলৰ বহুসংখ্যক ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে। বন বিভাগৰ লোকে ঘটনাস্থলীলৈ ৰাওনা হৈছে বুলিও জানিব পৰা গৈছে। সোমাই অহা পথত সঘনাই আমি বাঘ দেখি আহিছিলোঁ আৰু আজি কিছুদিনৰ আগতে এজন ব্যক্তিক দোকানৰ পৰা ঘৰলৈ আহি থকা অৱস্থাত বাঘে আক্ৰমণ কৰিছিল আৰু আমি ৰাইজে তেতিয়া সিদ্ধান্ত লৈছিলোঁ যে এটা পিঞ্জিৰা আনিম আৰু তাৰ দায়িত্ব আমি লৈছিলোঁ আৰু লৈ পেলাই আমি এখন ডিএফক তিয়ক আঞ্চলিক ছাত্ৰ সন্থাৰ ফালৰ পৰা এখন আবেদন কৰিছিলোঁ আমি যে আমাক ইয়াত এটা পিঞ্জিৰা লাগে আৰু সেইমতে আমাক কালি যোগাযোগ কৰি পেলাই আমাৰ লগত এটা পিঞ্জিৰা আনি আমাক বন বিভাগে যোগাৰ কৰি দিলে আৰু কালি আমি পাতিছিলোঁ গধূলি আৰু আজি গধূলি প্ৰায় এতিয়া 6 মান বজাত আমি ছাগলীটো ভৰাইছিলোঁ আৰু প্ৰায় আধা ঘণ্টাৰ ভিতৰতে বাঘটো পিঞ্জিৰাবদ্ধ হৈছে আৰু এতিয়া আমি আৰক্ষীকো খবৰ দিছোঁ আৰু বন বিভাগকো খবৰ দিছোঁ। আৰক্ষী লোকসকল ইতিমধ্যে পাইছেহি আৰু বন বিভাগৰ লোকসকল এতিয়ালৈকে পোৱাহি নাই আৰু আমাক যোগাযোগ কৰিছে যে আমি বুলি কৈছে সোনকালে। আৰু বাঘ আছে নেকি? বাঘ আৰু বহুত আছে, এইটো 4-5টা বাঘ ৰাইজে প্ৰায় দেখে। কালি 3টা বাঘে একেলগে খেদি আহিছিলে দুজন ব্যক্তিক আৰু 2টা পোৱালি আছে, পোৱালি 2টা প্ৰায় দেখে মানুহে। আৰু এতিয়া মানে যিদিনাখনিৰ পৰা মানুহ এজন দোকানীক আক্ৰমণ কৰিছে সেইদিনাখনিৰ পৰা বাঘে মানুহলৈ খেদা লৈছে, সেই কথা আমি বন বিভাগক জনাইছিলোঁ আৰু সকলোকে আৰক্ষীকো জনাইছোঁ আমি এই কথাটো। আৰু তাৰ ফলশ্ৰুতি আজি এটা পিঞ্জিৰা দিলে, পিঞ্জিৰাটোত আমি বাঘটো ধৰিবলৈ সক্ষম হৈছোঁ। বাঘটো বহুত ডাঙৰেই আছে, ইয়াৰ লগৰ প্ৰায় আৰু 4-5টা বাঘ আছে। দেৰগাঁও ভিতৰুৱা ৰাংধালীত অগ্নিকাণ্ড। মানৱ দত্ত নামৰ লোকজনৰ ঘৰত সোমবাৰে সন্ধিয়াৰ ভাগত মানুহ নথকা সময়ত সংঘটিত হয় অগ্নিকাণ্ডটো। শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ড সংঘটিত হ'ল বুলি সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। জানিব পৰা মতে ঘটনাটো সংঘটিত হোৱাৰ সময়ত ঘৰত নাছিল গৃহস্থ। দেৰগাঁও ভিতৰুৱা ৰাংধালীত অগ্নিকাণ্ড। মানস দত্ত নামৰ লোকজনৰ ঘৰত সোমবাৰে সন্ধিয়াৰ ভাগত মানুহ নথকা সময়ত সংঘটিত হয় অগ্নিকাণ্ডটো। শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ড সংঘটিত হ'ল বুলি সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। জানিব পৰা মতে ঘটনাটো সংঘটিত হোৱাৰ সময়ত ঘৰত নাছিল গৃহস্থ। অগ্নিকাণ্ড সংঘটিত হোৱাৰ কিছু সময়ৰ পিছত চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সম্পূৰ্ণৰূপে জাহ যায় ঘৰখন, লগতে ভস্মীভূত হয় এখন স্কুটি আৰু লক্ষাধিক টকাৰ সা সম্পত্তিও। অগ্নি নিৰ্বাপক বাহিনী আৰু স্থানীয় লোকৰ সহযোগত অৱশ্যে কিছু সময়ৰ পাছতে জুই নিৰ্বাপিত হয় যদিও সম্পূৰ্ণ ঘৰটো জুইত ভস্মীভূত হয়। পবিত্ৰ শবে বৰাতলৈ মাজত মাথো কেইটামান দিন, পাপ মুক্তিৰ বিশেষ দিনটোলৈ হাজো ইছলাম ধৰ্মাৱলম্বীসকল। এটা বিশেষ ৰাতি যিটো ৰাতিত ভাগ্যৰ ৰাতি বা মুক্তিৰ ৰাতি বুলি কোৱা হয়। এই ৰাতিটো হ'ল পবিত্ৰ শবে বৰাতৰ ৰাতি। এই ৰাতি এই বছৰটোত পৃথিৱীত কিমান লোকৰ নতুনকৈ জন্ম হ'ব আৰু কিমান লোকৰ মৃত্যু হ'ব ইয়াক হিচাপ কৰা হয় বুলি এক ধৰ্মীয় বিশ্বাস আছে।
পবিত্ৰ শবে বৰাতলৈ মাজত মাথো কেইটামান দিন পাপ মুক্তিৰ বিশেষ দিনটোলৈ সাজু ইছলাম ধৰ্মাৱলম্বীসকল। এটা বিশেষ ৰাতি যিটো ৰাতিক ভাগ্যৰ ৰাতি বা মুক্তি ৰাতি বুলি কোৱা হয়। সেই ৰাতিটো হ'ল পবিত্ৰ শবে বৰাতৰ ৰাতি। এই ৰাতি এই বছৰটোৰ পৃথিৱীৰ কিমান লোকৰ নতুনকৈ জন্ম হ'ব আৰু কিমান লোকৰ মৃত্যু হ'ব ইয়াৰ হিচাপ কৰা হয় বুলি এক ধৰ্মীয় বিশ্বাস আছে। ইছলামিক দিনপঞ্জী অনুসৰি শাৱাল মাহৰ 14 আৰু 15 তাৰিখৰ মাজৰ ৰাতি মুছলমানসকলে উদযাপন কৰা এক উৎসৱ। শবে বৰাতৰ নিশা পৰৱৰ্তী বছৰলৈ ব্যক্তিগত ভাগ্য নিৰূপণ হোৱা আৰু আল্লাহে পাপীসকলৰ পাপ ক্ষমা কৰাৰ ৰাতি হিচাপে গণ্য কৰা হয়। এই পবিত্ৰ দিনটোত ইছলাম ধৰ্মাৱলম্বী লোকসকলে গোটেই দিনটোত ৰোজা ৰাখি ৰাতি জিকিৰ কৰি নামাজ পঢ়ি কোৰাণ শ্বৰীফ তিলাৱাত কৰি ইবাদত কৰে আল্লাহৰ ওচৰত। পৃথিৱীৰ বিভিন্ন অঞ্চলত এই নিশা পূৰ্বপুৰুষৰ বাবে আল্লাহৰ পৰা ক্ষমা বিচাৰি নামাজ পঢ়ি দোৱা কৰা হয়। ৰমজান মাহৰ 14 বা 15 দিন আগত এই শবে বৰাত পালন কৰা হয়। আজি পুৱাৰ খবৰ ইমানে আৰু পৰৱৰ্তী বা বাতৰিৰ বাবে কেৱল চাই থাকিব এনি ভাৰত 24। ধন্যবাদ।